বৰ্তমান কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই ৰাতিপুৱা 10:30 বজাত। আৰু আমি এতিয়া এফালে যাবলৈ ওলাইছোঁ, ক'ত যাম আপোনালোকক কৈ দিওঁ। আৰু চাদৰ মেখেলাযোৰ দেখি চাগে গম পাইছে, কোনোবা মানে ধৰ্মীয় অনুষ্ঠানতে যাম। আৰু আমি সঁচাকৈ এতিয়া গৈ আছোঁ বেবেজীয়া পালনাম থানত। আৰু আপোনালোকক মই নামঘৰটো দেখুৱাইছোঁৱে আগৰ ভিডিঅ'ত অহা যোৱা কৰোঁতে। এতিয়া আমি তালৈ যাম। আৰু তাত 4-দিনীয়াকৈ পালনাম পতাৰ কথা আছিলে 16-19 তাৰিখলৈকে, কিন্তু শুনিছোঁ কৰোণাৰ কাৰণে এদিনীয়া কৰিছে। গতিকে আমি তালৈ যাবলৈ ওলাইছোঁ। এদিনীয়া হ'লেও মই যদি নামখন পাওঁগৈ, যদি কালিৰ পৰা আৰম্ভ হ'ল হয়তো নাপাবও পাৰোঁ, কিন্তু যদি পাওঁ মই আপোনালোকক নিশ্চয় দেখুৱাম ভিডিঅ'ত। আৰু আগতেও আমি গৈছোঁ, কিন্তু তেতিয়া মোৰ চেনেল নাছিল আৰু আপোনালোকক দেখুৱাবলৈও মানে সুবিধা পোৱা নাছিলোঁ। কিন্তু এইবাৰ যাবলৈ ওলাইছোঁ তালৈ। বহুত মানুহ হয়, কিন্তু এইবাৰ ইমান ক'ব নোৱাৰিম মানুহ হয় নে নহয়। কৰোণাৰ কাৰণে বহুতখিনি মানুহ কমিব আৰু কিছুমান নীতি নিয়মো বান্ধি দিছে, এইটো কাৰণে হয়তো কমিবও পাৰে। এতিয়া ব'লক আমি যাওঁ আৰু ভিডিঅ'টো ঘৰৰ পৰা আৰম্ভ কৰোঁ। মোৰ লগত বাহঁতো যাব, লগত দেউতাও যাব, মানুহজন আৰু ভিন্দু স্কুটিতে যাব। গতিকে বলকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি আহি এতিয়া চাৰ্কেট হাউচ পালোহি। এইখিনিতে নতুন দলংখন অকণমান ধুনীয়াকৈ সজাইছে, দেখুৱাম আপোনালোককো। ট্ৰেফিক পইণ্টটো ধুনীয়াকৈ দলঙে সেইদিনাখন চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব ছাৰে অপেনিং কৰি থৈ গৈছিলে। এয়া আমাৰ কলা সংস্কৃতি। এখন অপেনিং কৰা বেছি দিন হোৱা নাই, 15 তাৰিখে কৰিছে। ফুলবিলাক এৰুৱাই নাই এতিয়া। এয়া বাহঁত খোজকাঢ়ি গৈ আছে ভিডিঅ' বনাই বনাই। বহুত ধুনীয়া হ'ল আগতকৈ ৰাস্তা ঘাটবিলাক। গছ নাথাকিলে মানুহ নাথাকিব। আহা হাঁহ নহয় বেটা, হয়নে নহয়? এইটো গড় আৰু এয়া প্ৰকৃতি অলপ বেলেগকৈ লিখিছে। আমিও পঢ়িছোঁ। আৰু আমি এতিয়া টেম্পুত উঠিলোঁ। এয়া আমি পালোহি এতিয়া পালনাম থান। এয়া বহুত ডাঙৰকৈ দিয়ে, কিন্তু এবাৰ নাই দিয়া। গামোচা লৈ লৈছোঁ, গামোচা লৈ আছে বেটাও লগা, দেখাই দিয়া বেটা মোৰো। কেইবা কেইটা লওঁ
আপোনালোকৰ